Batora Kukurok Ahadia Mohilar Birute Ejahar. Flat Nivaki, Mohilar Birute Swayong Apartment or Bakinda. Mohanoguri Chanmarit, Lodjazon of Ghatona. Kukurok Khaddo Jugan Dhorar Babe, Mohilak Bhabuki Ekankhor. Covid Mohammarir Homer, Krishnanagar Koila Bhavanot, Sotako Kukuro Khaddo Jugan Dhori Ahise, Mousumi Chakraborty Namor, Eguraki Mohilai. কিন্তু এপার্টমেন্টৰ আন নিবাসীসকলে মৌসুমীৰ এই কাৰ্যক লৈ প্ৰকাশ কৰিছে তীব্ৰ অসন্তুষ্টি কুকুৰে কামুৰি মাৰিছিল এটা মেকুৰীক এই প্ৰসংগত মৌসুমী আৰু ঘৰুৱা সহায়কক দুখাৰু কৰাই নহয় কৈলাশ ভৱনৰ নিবাসী বিশ্বজিৎ শর্মাই সহায়কজনক কৰায়ত্ব কৰি থয় পৰৱৰ্তী সময়ত তেওঁ দুজন সহযোগীৰ সৈতে পুনৰ আহি মৌসুমীৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিব বুলিও ভাবুকি দিয়ে 2021 তাৰ পৰা আৰম্ভ হ'ল সাইডৰ এগৰাকী মানুহ ফার্স্ট টাইম আহিলে তেখেতে লাঠি চাঠি লৈ দিন যে কলে যে আপোনাৰ কুকুৰ কেটাক আপুনি ফিট কৰা বন্ধ কৰক ৰাতি ৰাতি ভুকে আমাৰ বহুত দিকদাৰ হয় মই কলো সাউ ফুকাৰ ওপৰত মোৰ কন্ট্ৰোল নাই আৰু লকডাউনৰ টাইমত মই ফিট কৰাই আছো হেতুত মানে মই নাভাবো কিবা ক্রাইম হেই কাৰণে মই হেতু বস্তু কন্টিনিউ কৰিম মাত্ৰ ছটা কুকুৰ চাৰিটা মোৰ ঘৰত থাকে দুটা মই ঘৰৰ ভিতৰত আনি খুৱাও খুৱামেলা পিছত হেতে বেছি ভাগৰ লাগিলে ফেনৰ তলতে হৈ যায় আৰু তাৰ পিছত লাগিলে গুচি যায় কিন্তু হিয়তে আজি লৈকে কাকো কামুৰা ৰেকৰ্ড নাই কাকো একো কৰা নাই তাৰ পিছত তাৰ কেদমান পিছত দেখিলোঁ এদিন ৰাতিপুৱা মই জাস্ট কেটা 7:45 মানত আহি পালোঁ ও কামকলাটো মৰা হৈছে তাৰ পিছত আহি পালে মই হুদিলো কি হল কৈছে কি কুকুৰ মেকুৰী ৰাস্তাত কাজিয়া লাগিছিল আৰু হে কুকুৰটোক যেহেতু আমি ভাত খুৱাও গটিকে মানে মো কামকলাটো হেকানে গালি কৰে মৌসুমীৰ বিৰুদ্ধে ইতিমধ্যে চানমাৰি থানাত এজাহাৰ দাখিল কৰা হৈছে কয়লাক ভবনৰ 12 জনকৈ লোকৰ স্বাক্ষৰ আছে অভিযোগ পত্ৰখনত কুকুৰ সমূহে ভোকাৰ বাবে অসুবিধা খোৱা বুলিও কয় এপাৰ্টমেণ্টৰ নিবাসীসকলে ঘৰুৱা সহায়কক বন্দী কৰা বিশ্বজিৎ শর্মাৰ বিৰুদ্ধেও মৌসুমীয়েও দাখিল কৰিছে এজাহাৰ ভিডিঅ' জাৰ্নেলিষ্ট প্ৰণৱৰ সহযোগত বন্দন গগৈ ৰিপৰ্ট প্ৰাগ নিউজ